অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ, আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। অতি সুখবৰ, বীৰাংগনা সতীশ আদানী ৰাজ্যিক বিশ্ববিদ্যালয়ত পদ মুকলি হৈছে আৰু ইয়াতে পদ খালী আছে 45টাকৈ। গ্ৰেড 3 গ্ৰেড 4ৰ পোষ্ট খালী আছে আৰু ইয়াতে অফলাইন যোগে এপ্লাই কৰিব লাগিব। মাহিলী দৰমহা 14,000-60,500 পৰ্যন্ত থাকিব। তো ইয়াতে পিয়নৰ পৰা আদি কৰি একেবাৰে হাই লেভেললৈ পোষ্ট খালী আছে। তো আপোনালোকে এই ভিডিঅ'টোত গোটেইখিনি তথ্য কম সময়ৰ ভিতৰতে গম পাব। তো আপোনালোকে ভিডিঅ'টো এফালৰ পৰা সম্পূৰ্ণকৈ চাব। চাওক, এইখন হৈছে এডভাৰ্টাইজমেণ্ট অফিচ অফ দ্য ভাইচ চেঞ্চেলৰ বীৰাংগনা সতীশ আদানী ৰাজ্যিক বিশ্ববিদ্যালয় গোলাঘাটৰ পৰা আহিছে। তো ইয়াতে অফলাইন যোগে এপ্লাই কৰিব লাগিব। টিচিং, নন টিচিং অৰ্থাৎ শিকোৱা আৰু নিশিকোৱা পোষ্ট খালী আছে। তো ইয়াতে লাষ্ট ডেটটো দিয়া হৈছে 12 এপ্ৰিল 2023 পৰ্যন্ত এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে এই যিসমূহ পোষ্ট আছে এইবোৰত অফলাইন যোগে এপ্লাই কৰিব লাগিব আৰু এপ্লিকেশ্যন ফিজ জমা দিব লাগিব। আৰু ইয়াতে এইখন নতুনকৈ স্থাপন হোৱা ইউনিভাৰ্চিটি, তো সেই হিচাপে ইয়াতে এই পোষ্টবোৰ খালী হৈছে। প্ৰথমতে অকণমান হাই লেভেলৰ পোষ্ট খালী আছে। প্ৰথমতে আছে ৰেজিষ্ট্ৰাৰ পোষ্ট। তো ইয়াতে 55% মাৰ্ক লৈ মাষ্টাৰ্ছ ডিগ্ৰী কৰা হ'ব লাগিব। লগতে 15 বছৰৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। দৰমহাটো 1,44,200 পৰা 2,18,200 পৰ্যন্ত থাকিব। এটা পোষ্ট খালী আছে, আনৰিজাৰ্ভ হৈ আছে। নেক্সট পোষ্টটো আছে কণ্ট্ৰলাৰ অফ এক্সামিনেশ্যন। 55% মাৰ্কছ লৈ মাষ্টাৰ্ছ ডিগ্ৰী কৰা হ'ব লাগিব। 15 বছৰৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। এটা পোষ্ট খালী আছে। দৰমহাটো ওপৰৰ নিচিনা একেই থাকিব, OBCৰ কাৰণে সংৰক্ষিত। নেক্সট আছে ডেপুটি ৰেজিষ্ট্ৰাৰ। 55% মাৰ্কছ লৈ মাষ্টাৰ্ছ ডিগ্ৰী, লগতে 9 বছৰৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। দৰমহাটো 78,800 পৰা 2,09,000 পৰ্যন্ত থাকিব, আনৰিজাৰ্ভ হৈ আছে। নেক্সট আছে ডেপুটি কণ্ট্ৰলাৰ অফ এক্সামিনেশ্যন। 55% মাৰ্কছ লৈ মাষ্টাৰ্ছ ডিগ্ৰী কৰা হ'ব লাগিব, লগতে 9 বছৰৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। এটা পোষ্ট খালী আছে। দৰমহাটো ওপৰৰ নিচিনা একেই থাকিব, OBCৰ কাৰণে সংৰক্ষিত। নেক্সট আছে PA2 ভাইচ চেঞ্চেলৰ। তো ইয়াতে পোষ্ট গ্ৰেজুৱেশ্যন বিচাৰিছে, লগতে 5 বছৰৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। আৰু ইয়াতে দৰমহাটো 30,000 পৰা 1,10,000 পৰ্যন্ত থাকিব, আনৰিজাৰ্ভ হৈ আছে। নেক্সট আছে এছিষ্টেণ্ট লাইব্ৰেৰিয়ান। মাষ্টাৰ্ছ ডিগ্ৰী বিচাৰিছে লাইব্ৰেৰী ছায়েন্স, ইনফৰ্মেশ্যন ছায়েন্স নাইবা ডকুমেণ্টেশ্যন ছায়েন্সত যিকোনো এটাত হ'লে হ'ব। লগতে 55% মাৰ্কছ থাকিব লাগিব। আৰু ইয়াতে 57,700 পৰা 1,82,000 পৰ্যন্ত দৰমহা থাকিব। এটা পোষ্ট খালী আছে, আনৰিজাৰ্ভ হৈ আছে। নেক্সট আছে প্ৰফেচাৰৰ পোষ্ট খালী আছে। তো এই ইয়াতে এই ওপৰৰকেইটা অফিচাৰ লেভেলৰ পোষ্ট হয় আৰু যিকেইটা তলৰ এইকেইটা টিচিং পোষ্ট হয়। তো এই পোষ্টসমূহত যি প্ৰফেচাৰৰ পোষ্ট খালী আছে, এছ'চিয়েট প্ৰফেচাৰৰ পোষ্ট খালী আছে আছামিছত 3টা, ইয়াৰ পিছত কম্পিউটাৰ ছায়েন্সৰ 3টা, ইকনমিক্সৰ আছে 3টা, ঠিক তেনেকৈ ইংলিছৰ আছে 3টা, পলিটিকেল ছায়েন্সৰ 3টা, ছ'চিয়লজিৰ 3টা, আছামিছত 3টা, কম্পিউটাৰ ছায়েন্স 3টা, ইকনমিক্স 3টা, ইংলিছত 3টা, পলিটিকেল ছায়েন্সত 3টা। তো এইসমূহ এছিষ্টেণ্ট প্ৰফেচাৰৰ পোষ্ট হয়। তো ইয়াতে ছ'চিয়লজিত 3টা পোষ্ট খালী আছে। এইবোৰত দৰমহা থাকিব 57,700 পৰা 1,82,000। তো ইয়াতে এছ'চিয়েট প্ৰফেচাৰ আছে আৰু এছিষ্টেণ্ট প্ৰফেচাৰ আছে। তো এই পোষ্টসমূহত শিক্ষাটো বিচৰা হৈছে UGC ৰেগুলেশ্যন অনুসৰি মাষ্টাৰ্ছ ডিগ্ৰী কৰা হ'ব লাগিব। তো তেতিয়াহ'লেহে এইবোৰত পাৰিব। নেক্সট আছে গ্ৰেড 3 গ্ৰেড 4ৰ পোষ্ট। তো ইয়াতে প্ৰথমতে আছে একাউণ্টেণ্টৰ পোষ্ট। ইয়াতে MCOM নাইবা BCOM পাছ কৰা হ'ব লাগিব। একাউণ্টেঞ্চি নাইবা ফাইনেন্সত মেজৰ থাকিব লাগিব। 1 বছৰৰ কম্পিউটাৰৰ চাৰ্টিফিকেট বা ডিপ্ল'মা থাকিব লাগিব। তো ইয়াতে যদি এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লে বেছিকৈ প্ৰিফাৰেঞ্চ পাব। এটা পোষ্ট খালী আছে, 22,000-97,000।
দৰমহা থাকিব, লগতে গ্ৰেড পে 9700 থাকিব, আনৰিজাৰ্ভ হৈ আছে। নেক্সট আছে একাউণ্টেণ্ট এছিষ্টেণ্ট, বিকম বিচাৰিছে, একাউণ্টেঞ্চি নাইবা ফাইনেন্স মেজৰ থাকিব লাগিব, এক বছৰৰ ডিপ্ল'মা বা চাৰ্টিফিকেট বিচাৰিছে কম্পিউটাৰৰ, এক্সপিৰিয়েঞ্চ থাকিলে বেছিকৈ প্ৰিফাৰ পাব, 14,000-60,500, লগতে 8,700 গ্ৰেড পে থাকিব, অ' বি চিৰ কাৰণে সংৰক্ষিত। নেক্সট আছে জুনিয়ৰ এছিষ্টেণ্ট, গ্ৰেজুৱেশ্যন বিচাৰিছে যিকোনো বিভাগৰ পৰা, লগতে এক্সপিৰিয়েঞ্চ থাকিলে বেছিকৈ প্ৰিফাৰেঞ্চ পাব, 14,000-60,500, দুটা পোষ্ট খালী আছে, আনৰিজাৰ্ভ হৈ আছে। নেক্সট আছে অফিচ এছিষ্টেণ্ট, গ্ৰেজুৱেশ্যন বিচাৰিছে যিকোনো বিভাগৰ পৰা, লগতে 6 মাহৰ কম্পিউটাৰ চাৰ্টিফিকেট বিচৰা হৈছে, 14,000-60,500, চাৰিটা পোষ্ট খালী আছে, এছ টি প্লেইন, অ' বি চি, আনৰিজাৰ্ভ আৰু এছ চিৰ কাৰণে সংৰক্ষিত হৈ আছে। নেক্সট আছে গ্ৰেড ফ'ৰৰ পোষ্ট, ইয়াতে পিয়নৰ পোষ্ট খালী আছে, ইয়াতে মাত্ৰ মেট্ৰিক পাছ কৰা হ'লেই পাৰিব, কিন্তু ইয়াতে কম্পিউটাৰ জানিব লাগিব, কম্পিউটাৰৰ বেচিক নলেজ জানিব লাগিব, লগতে ড্ৰাইভিঙো জানিব লাগিব, দুচকীয়া আৰু চাৰিচকীয়া, তো এইখিনি বস্তু জানিব লাগিব। এটা পোষ্ট খালী আছে 12,000-52,000, তো ইয়াতে এইটো আনৰিজাৰ্ভ হৈ আছে। তো এই পোষ্টসমূহত এপ্লাই কৰিবলৈ হ'লে বয়সৰ সময়সীমা, যি গ্ৰেড 3 গ্ৰেড 4 পোষ্ট আছে সেইবোৰত 18-40 বছৰলৈ এপ্লাই কৰিব পাৰিব। তো এছ চি এছ টি হ'লে ৰেহাই থাকিব, এছ চি এছ টি হ'লে 5 বছৰ, অ' বি চি হ'লে 3 বছৰ ৰেহাই থাকিব। আৰু ইয়াতে এইসমূহ পোষ্টত এপ্লাই কৰিবলৈ হ'লে অফলাইন যোগে এপ্লাই কৰিব লাগিব, আৰু ইয়াতে এটা এপ্লিকেশ্যন ফিজ জমা দিব লাগিব। এপ্লিকেশ্যন ফিজটো যি গ্ৰেড 3 গ্ৰেড 4 পোষ্ট আছে সেইবোৰত 500 টকা এপ্লিকেশ্যন ফিজ, আৰু যি টিচিং অৰ্থাৎ শিকোৱা পোষ্ট আছে সেইবোৰতো 500 টকা এপ্লিকেশ্যন ফিজ জমা দিব লাগিব এইবোৰত, আৰু যি অফিচাৰ লেভেলৰ পোষ্ট আছে সেইবোৰত 2,000 টকা এপ্লিকেশ্যন ফিজ জমা দিব লাগিব। আৰু ইয়াতে চাওক লিখা আছে এপ্লিকেশ্যন ফিজটো আপোনালোকে বেংক ড্ৰাফ্ট যোগে জমা দিব লাগিব। তো এপ্লিকেশ্যন ফিজটো জমা দিব লাগিব এইটোত বেংক ড্ৰাফ্ট যোগে, ইয়াতে একাউণ্ট নম্বৰ দিয়া আছে, আই এফ এছ চি ক'ড দিয়া আছে, ষ্টেট বেংক অৱ ইণ্ডিয়া গোলাঘাট ব্ৰাঞ্চত, তো গোলাঘাট ব্ৰাঞ্চৰ জৰিয়তে বেংক ড্ৰাফ্টটো কাটিব লাগিব। আৰু ইয়াৰে যিটো এপ্লিকেশ্যন ফিজৰ যিটো এপ্লিকেশ্যন ফৰ্ম, এপ্লিকেশ্যন ফিজৰ ফৰ্মখনো আপোনালোকে ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব। আৰু ইয়াৰ কাৰণে ইয়াৰে ৱেবছাইটত ভিজিট কৰিব, আৰু ইয়াৰে যিখন এপ্লিকেশ্যন ফৰ্ম এপ্লাই কৰাৰ, তো সেইখন আপোনালোকে ইয়াৰ তলৰ ফালে পাই যাব। তো এইখন হৈছে এপ্লিকেশ্যন ফৰ্ম, এইখন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি আপোনালোকে জমা দিব লাগিব এইটো এড্ৰেছলৈকে। চ' ইয়াতে লিখা আছে এপ্লিকেশ্যনছ মাষ্ট ৰিচ অফিচ অৱ দ্য ভাইচ চেঞ্চেলৰ, বীৰাংগনা সতীশ আদানী ৰাজ্যিক বিশ্ববিদ্যালয় গোলাঘাট, ইঞ্জিনিয়াৰিং কলেজ কেম্পাছ বগৰীজেং গোলাঘাট আসাম 785621, এইটো এড্ৰেছলৈকে এপ্লিকেশ্যন ফিজ জমা দিব লাগিব, এপ্লিকেশ্যন ফৰ্মখন জমা দিব লাগিব এইটো এড্ৰেছলৈকে। আৰু ইয়াতে যিটো এপ্লিকেশ্যন ফিজ আপোনালোকে জমা দিব লাগিব, তাত যিটো বেংক একাউণ্ট ষ্টেট বেংক অৱ ইণ্ডিয়াৰ যিটো গোলাঘাট ব্ৰাঞ্চৰ জৰিয়তে আপোনালোকে এপ্লিকেশ্যন ফিজটো ডিমাণ্ড ড্ৰাফ্ট কাটি জমা দিব লাগিব। আৰু ইয়াতে যি গ্ৰেড 3 গ্ৰেড 4 পোষ্ট আছে তাৰ কাৰণে লিখিত পৰীক্ষা লোৱা হ'ব, কম্পিউটাৰ টেষ্ট লোৱা হ'ব, আৰু ইণ্টাৰভিউ লৈ ছিলেকশ্যন কৰা হ'ব। আৰু সেই গোটেইখিনি কথা আপোনালোকে ৱেবছাইটত পাই থাকিব, তো আপোনালোকে এপ্লাই কৰাৰ পিছত ৱেবছাইটটো চেক কৰি থাকিব লাগিব। তো এইখন হৈছিল অফিচিয়েল এডভাৰটাইজমেণ্ট, তো ই এপ্লাই কৰিবলৈ মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, তাৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। এইখিনি আছিলে জনাবলগীয়া কথা, ধন্যবাদ।